জগদ্বাৰ শাখা ছাত্ৰ সন্থাৰ উদ্যোগত টিয়ক বক্সিং এণ্ড কিক বক্সিং একাডেমীৰ সহযোগত জগদ্বাৰস্থিত সিংহ যুৱক প্ৰয়াত ললিত চন্দ্ৰ ৰাজখোৱা সোঁৱৰণী নাট্য মন্দিৰৰ প্ৰাংগণত অনুষ্ঠিত 10-দিনীয়া সমৰকলা প্ৰশিক্ষণ শিবিৰটিৰ মংগলবাৰে সামৰণি পৰে। আসুৰ জগদ্বাৰ শাখাৰ উপদেষ্টা প্ৰীতম শইকীয়াই আগধৰা এই প্ৰশিক্ষণ শিবিৰত টিয়ক বক্সিং এণ্ড কিক বক্সিং একাডেমীৰ প্ৰশিক্ষক দেৱজিৎ কোঁৱৰ আৰু প্ৰণৱ বৰাকে ধৰি ভালে সংখ্যক গণ্যমান্য ব্যক্তি উপস্থিত থাকি সহযোগিতা আগবঢ়ায়। ইফালে ন্যূনতম সা সুবিধাৰ মাজেৰে এইদৰে সমৰকলা প্ৰশিক্ষণ শিবিৰটো অনুষ্ঠিত কৰি অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক যি উপকৃত কৰিছে সেয়া সঁচাই প্ৰশংসনীয় আৰু এইদৰেই ক্ৰীড়াৰ ক্ষেত্ৰত অসম আৰু আগুৱাই যাব বুলি আশা প্ৰকাশ কৰিছে বিশিষ্ট অতিথি মানস বৰতামুলীয়ে। লগতে এইসকল প্ৰশিক্ষাৰ্থীক আগুৱাই নিয়াৰ ক্ষেত্ৰত সকলো ফালৰ পৰা সহায় সহযোগিতা থাকিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰে। সভাৰ শেষত শিবিৰটোত অংশগ্ৰহণ কৰা প্ৰায় অৰ্ধ শতাধিক প্ৰশিক্ষাৰ্থীক আনুষ্ঠানিকভাৱে মানপত্ৰ প্ৰদান কৰে উদ্যোক্তাসকলে। জয়তে মই আজি আসুক ধন্যবাদ জনাইছোঁ। মোক আজি জগদ্বাৰ শাখা ছাত্ৰ সন্থাই ইয়ালৈ মাতি তেওঁলোকৰ যিটো টিয়ক বক্সিং এণ্ড কিক বক্সিং একাডেমী সহযোগত সমৰকলা কৰিছিলে তাৰ কাৰণে মই তেওঁলোকক নথৈ প্ৰশংসা আগবঢ়াইছোঁ আৰু ইয়াৰ কাৰণে মই আজি ইয়াতে তেওঁলোকক প্ৰশংসা পত্ৰ প্ৰদান কৰিবৰ কাৰণে তেওঁলোকে মোক অনুৰোধ কৰিছিলে আৰু সেইখিনি দিবলৈকে মই ইয়ালৈ আহিলোঁ আৰু ইমানখিনি মোক সন্মান দিয়াৰ বাবে মই আসুক ধন্যবাদ জনাই। আগতে অসমক চিনি পোৱা নাছিলে, এতিয়া কিন্তু অসম ক্ৰীড়া জগতত যথেষ্ট আগবাঢ়ি গৈছে। আমাৰ সকলো খেল ধেমালিতে অসম আগৰণুৱা হৈছে, আগবাঢ়ি গৈছে, অলিম্পিকতো মেডেল ল'বলৈ সক্ষম হৈছে। গতিকে ইনফেক্ট আমাৰ ওচৰৰ গাঁও অঞ্চলৰ টিয়ক অঞ্চলৰ ভিতৰৰো কোচ নেশ্যনেল লেভেলৰ কোচ ভলীবলৰ মই দেখা পাইছোঁ। গতিকে মই অতি আনন্দিত হৈছোঁ যে আমাৰ অসমখন ক্ৰীড়া ক্ষেত্ৰত যথেষ্ট আগবাঢ়ি গৈছে আৰু এনেধৰণে যাতে আমাৰ গাঁও অঞ্চলৰ পৰাও কৰ্মশালা আয়োজন কৰি যাতে মানে তেওঁলোকে আগুৱাই যায় ইয়াৰে কামনা কৰিলোঁ। অসম আদিত্য, টিয়ক।